নমস্কার আজির এই ভিডিওটি জানো হোক সিংহ রাশির লোকসলের ডিসেম্বর মাসটা কেন যখন ব্যক্তির নামের প্রথম তো আখর ম বা মুধার আরম্ভ হয় সিংহ রাশি সো এই ভিডিওটি চাই যদি ভাল লাগে হ'লে এই সকল ব্যক্তির সহ ভিডিওটি শেয়ার করবাহরব ভিডিওটি শেষলক চাই থাকিব আপুনি যদি মোৰ চ্যানেলটি সাবস্ক্রাইব কৰা নাই হলে সাবস্ক্রাইব করে লব আর ভবিষ্যতে আপলোড করা ভিডিওর নোটিফিকেশন পাবর বেলাইকনটি অল সিলেক্ট করে দিব সো প্ৰথমতে জানো সিংহ ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হব সিংহ ৰাখিৰ গ্ৰহটো যিহেতু মিত্ৰ গৃহস্থ হৈ আছে এটা ধৰি লওক কেন্দ্ৰস্থানস্থ হৈ আছে আৰু এইটো বৰ্তমান বলি অৱস্থাত আছে যদিও দীঘলৰ অপজিটত আছে সূৰ্য গ্ৰহটো বৰ্তমান সময়ছোৱাত আপোনালোকৰ যথেষ্টখিনি বলি বলিয়া দেখা যাব ষোল্ল ডিচেম্বৰ তাৰিখৰ পিছত দেখা গৈছে যে সূৰ্য গ্ৰহটো মজবুত অৱস্থাত আছে তাৰমানে আপোনালোকৰ দেহৰোধ ক্ষমতাও মজবুত অৱস্থাতে থাকিব এইখিনি সময়ছোৱাত আপোনাৰ ৰোগৰ স্থানৰ অধিপতি শনি গ্ৰহটো যিহেতু ৰোগৰ স্থানতে আছে এইখিনি সময়ছোৱাত আপোনালোকৰ ৰোগৰ ক্ষেত্ৰতো নিশ্চয় চেফটি প্ৰদান কৰিব কিন্তু আপোনালোকৰ ধৰি লওক এনেকুৱা হ'ব যে সৰু সুৰা কিবা ৰোগ হৈয়ে আপোনালোকৰ যিটো ধৰি লওক ডিষ্টাৰ্ব দি থাকিব ইয়াতে আৰু এটা পইণ্ট চাব যে সূৰ্যগ্ৰহটো বৰ্তমান আপোনালোকৰ ৰাশিৰ অধিপতি হৈ চতুৰ্থ ঘৰত আছে আৰু লগতে সূৰ্য গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ইয়াৰ পৰা আপোনালোকৰ দশম ঘৰত আছে যিটো কৰ্মস্থানৰ ঘৰ হয় কৰ্মস্থানৰ ঘৰত সূৰ্যৰ দৃষ্টি থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ চৰকাৰী চেক্টৰৰ ফালৰ পৰাও নিশ্চয় লাভৱান্বিত হ'ব পাৰিব কৰ্মস্থানৰ ক্ষেত্ৰত কওঁতে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে যে ৰাহু গ্ৰহটো ইয়াতে বহি আছে এতিয়া ৰাহু গ্ৰহটো যিহেতু এটা অতিশয় পাৱাৰফুল ৰাশিলৈ বহি আছে উচ্চস্থ ৰাশি বহি আছে ৰাহু গ্ৰহটোৰ কাৰণে ধৰি লওক মিডিয়া এণ্টাৰটেইনমেণ্ট চফটৱেৰ ইঞ্জিনিয়াৰিং ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী এইবিলাক ৰিলেটেড ক্ষেত্ৰত আপুনি নিশ্চয় ভাল ফল লাভ কৰিবলৈ পাৰিব এইখিনি সময়ছোৱাত আপোনালোকৰ ৰাহুৰ ফালৰ পৰা যথেষ্টখিনি আপোনালোকে পজিটিভ ভাবিব পাৰে এতিয়া ৰাহু গ্ৰহণ কৰি টেকনিকেল বিভাগ যিবিলাক ধৰি লওক কমিউনিকেশ্যন ৰিলেটেড মানে ক্ষেত্ৰ তাতে নিশ্চয় ভাল ফল লাভ কৰিব পাৰে যিসকলে ধৰি লওক ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং পঢ়ি আছে বা ইলেক্ট্ৰনিকছ এণ্ড কমিউনিকেশ্যন বা টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং পঢ়ি আছে তেওঁলোকৰ কাৰণেও যথেষ্টখিনি ভাল যিসকলে ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং পঢ়ি আছে বা ইনফৰ্মেশ্যন টেকন'লজি ৰিলেটেড বা কম্পিউটাৰ ছাইন্স ৰিলেটেড ক'ডিং ৰিলেটেড এইবিলাক ক্ষেত্ৰত যিসকলে পঢ়ি আছে তেওঁলোকৰ কাৰণে যথেষ্টখিনি ভাল বৰ্তমান সময়ছোৱাত চাকৰি বাকৰি কৰাৰ ক্ষেত্ৰতো ভাল দেখা গৈছে এতিয়াও যদি চাওক আপোনালোকৰ ইনকামৰ স্থানৰ ক্ষেত্ৰত ইনকামৰ স্থানৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে বুধ গ্ৰহটো আৰু আপোনালোকৰ ছেভিংছৰ ঘৰৰো অধিপতি হৈছে বুধ গ্ৰহটো বৰ্তমান সময়ছোৱাত বুধ গ্ৰহটো ইয়াতে কেন্দ্ৰ অভাৱস্থ হৈ আছে দহ ডিচেম্বৰ তাৰিখলৈকে ইয়াতে থাকিব তাৰপিছত যিহেতু বুধগ্ৰহটো আপোনালোকৰ দহ ডিচেম্বৰ তাৰিখৰ দিনা ইয়াতে আপোনালোকৰ এটা কেন্দ্ৰ বা ত্ৰিকোণ ভাৱত যাব তেতিয়াও আপোনালোকৰ ভালেই হ'ব বৰ্তমান সময়ছোৱাত বুধ গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ কৰ্মৰ স্থানত আছে তাৰপিছত যেতিয়া দহ ডিচেম্বৰ তাৰিখৰ পিছত বুধগ্ৰহটো যেতিয়া ইয়াতে আহিব ইয়াৰ পৰা দৃষ্টি থাকিব আপোনালোকৰ ইনকামৰ ঘৰত বা ইচ্ছাপূৰ্তিৰ ঘৰত চ' ইনকামৰ স্থানৰ অধিপতি হৈ যেতিয়া ইনকামৰ ঘৰত থাকিব অবভিয়াছলি আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিব কৰ্মস্থানত আপোনালোকৰ ধনৰ বা ইনকামৰ স্থানৰ অধিপতিৰ দৃষ্টি থকাটো বহুত ভাল হ'ল যিসকলে শিক্ষকতা বা জ্যোতিষ বা পত্ৰকাৰ বা কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্টেই হ'ল মানে যিবিলাক চাৰ্টাৰ্ড একাউণ্টেণ্ট থাকিব তাৰপিছত হৈছে কম্পিউটাৰ ৰিলেটেড ক্ষেত্ৰত যিসকলে জড়িত হয় হিচাপ নিকাচ ৰিলেটেড কাম যিবিলাক জড়িত হৈ আছে তেওঁলোকৰ কাৰণে বৰ্তমান সময়ছোৱা যথেষ্টখিনি ভাল দেখা গৈছে এইখিনি সময়ছোৱাত আপোনালোকৰ ছেভিংছৰ ক্ষেত্ৰতো বৃদ্ধি হ'ব ইনকামৰ ক্ষেত্ৰতো আপোনালোকে নিশ্চয় বৃদ্ধি কৰাৰ ক্ষেত্ৰত অতি সহজে সময় হ'ব আপোনালোকে বুদ্ধিৰ জৰিয়তে এইখিনি সময়ছোৱাত ইনকামৰ ক্ষেত্ৰত বা টকা পইচাৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিব পাৰিব তাৰপিছত যদি চাওঁ অলৰেডি মই তোমাক ক'লো যে আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো শুক্ৰ গ্ৰহটো বৰ্তমান আপোনালোকৰ এটা ত্ৰিকোণ স্থানত আছে বুদ্ধিস্থানত আছে যেতিয়া কৰ্মস্থানৰ অধিপতি বুদ্ধি স্থানত থকা যায় তেতিয়া অভিয়াছলি আপোনালোকৰ কাৰণে যথেষ্টখিনি ভাল ফল আপোনালোকে লাভ কৰিব পাৰিব বুদ্ধিৰ জৰিয়তে আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত পদোন্নতি দেখা গৈছে কৰ্মস্থানত নতুন এটা চাকৰি পোৱাৰ ক্ষেত্ৰতো এইখিনি সময়ছোৱাত আপোনালোকৰ যিবিলাক সূক্ষ্ম অধ্যয়ন বা নিশুত আপোনালোকে ধৰি লওক নিৰ্ভেজাল ভাৱে বা তন্নতন্নকৈ যিটো চাব পাৰে যিটো এনালিটিকেল পাৱাৰ সেইটো পাৱাৰৰ জৰিয়তেও আপোনালোকৰ এইখিনি সময়ছোৱাত নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব শুক্ৰ গ্ৰহটোৱে ইয়াতে ন ডিচেম্বৰ তাৰিখলৈকে থাকিব ন ডিচেম্বৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো আপোনালোকৰ ষষ্ঠ ঘৰত আহিব যেতিয়া কৰ্মস্থানৰ অধিপতি কৰ্মস্থানৰ ভাগ্য হয় এইটো কৰ্মস্থানৰ ভাগ্যত আহিব শনিৰ লগত কম্বিনেশ্যন বনাব সেইখিনি সময়ছোৱাতো আপোনালোকৰ কাৰণে নতুন নতুন সুযোগ সুবিধা আনিব কিন্তু বৰ্তমান সময়ছোৱাত তাৰমানে এই যিটো কৰিছোঁ যে ন ডিচেম্বৰ তাৰিখৰ পিছৰ পৰা বা ন তাৰিখৰ পৰা আপোনালোকৰ কৰ্মস্থানত অলপ হ'লেও কষ্টৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে কামৰ প্ৰেছাৰ অলপ বাঢ়িব পাৰে ঠিক আছে তাৰপিছত যদি চাওঁ এতিয়া আপোনালোকৰ ভাগ্যৰ স্থানৰ ক্ষেত্ৰত পিতাৰ স্থানৰ ক্ষেত্ৰত ধৰ্মস্থানৰ ক্ষেত্ৰত এইটো হৈছে ভাগ্য পিতা ধৰ্ম গুৰুজনা উচ্চ শিক্ষাৰ ক্ষেত্ৰত যিটো গুৰুজনাৰ ফালৰ পৰা যিটো আশীৰ্বাদ বা ধৰি লওক আপোনালোকৰ যিটো ধৰি লওক গেইন হয় বা আপোনালোকৰ গেইন মানে ইন দ্য চেন্স যিটো ধৰ্মীয় কৰ্মীয় ক্ষেত্ৰত যিবিলাক মানে ধৰি লওক ছাকচেছ বা এচিভমেণ্ট হয় সেইবিলাকৰ ক্ষেত্ৰত যথেষ্টখিনি আপোনালোকৰ মংগলৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে মংগল গ্ৰহটোৰ অধিপতি যিহেতু হয় ইয়াৰ পৰা তৃতীয় ভাৱত আছে বৰ্তমান সময়ছোৱাত ইয়াতে পাঁচ ডিচেম্বৰ তাৰিখলৈকে থাকিব চ' পাঁচ ডিচেম্বৰ তাৰিখলৈকে মংগল গ্ৰহটোৰ ইয়াতে দৃষ্টি সপ্তম দৃষ্টি পৰি আছে আৰু মংগল গ্ৰহটোৰ অষ্টম দৃষ্টি পৰি আছে আপোনালোকৰ কৰ্মৰ স্থানত চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ কাৰণে মংগল গ্ৰহটো এটা যিহেতু যোগাকাৰক গ্ৰহ হয় যোগা কৰাৰক গ্ৰহ হয় যিহেতু কৰ্মস্থানত প্ৰভাৱ আছে ভাগ্যস্থানত প্ৰভাৱ আছে যিসকলে বা সেনা বা পুলিচ বাহিনীত চেষ্টা কৰি আছে বা ইণ্টাৰভিউ দিছে বা পৰীক্ষা দিছে তেওঁলোকৰ কাৰণে বহুত ভাল হৈ গ'ল আন কিছুমান বিভাগ মই আকৌ কৈ দিছোঁ সেইবিলাক হৈছে ড্ৰাইভাৰ কাৰ্পেণ্টাৰ ভূমি যাত্ৰা দাঁত ইটাৰভা বেকাৰী জুই এইবিলাক ৰিলেটেড ক্ষেত্ৰতো আপোনালোকে মংগলৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফল আপোনালোকে আশা কৰিব পাৰে এইখিনি সময়ছোৱাত মংগল গ্ৰহটো যোগকাৰক গ্ৰহ হয় আপোনালোকৰ যিহেতু পৰাক্ৰমৰ স্থানত গৈছে আৰু মংগল গ্ৰহটো পৰাক্ৰমৰ কাৰকো গ্ৰহ হয় যিহেতু চ' এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় নিজৰ সাহস পৰাক্ৰমৰ জৰিয়তে আপোনালোকৰ এইমাত্ৰ কৈ উঠা বিভাগবিলাক ভাল হৈ যাব মংগল গ্ৰহটো আপোনালোকৰ ভাগ্যস্থানৰ অধিপতি হয় যেতিয়া পাঁচ ডিচেম্বৰ তাৰিখে সোমাব ইয়াৰ পৰা আকৌ আপোনালোকৰ কৰ্মস্থানৰ মই আকৌ এবাৰ কৈ দিছোঁ যিসকলে সেনা বাহিনী বা পুলিচ বাহিনী বা ড্ৰাইভাৰ কাৰ্পেণ্টাৰ ভূমি যাত্ৰা দাঁত ইটাৰ ভাটা বেকাৰী জুই বা মেকানিকেল ইঞ্জিনিয়াৰিং বা অস্ত্ৰোপচাৰ ৰিলেটেড বিশেষজ্ঞ যিবিলাক ধৰি লওক ব্লাড বেংক ৰিলেটেড ক্ষেত্ৰত কাম কৰি আছে এইবিলাক ক্ষেত্ৰত নিশ্চয় আপোনালোকে পদোন্নতি বা আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা আহিব পাৰে আপোনালোকে অলপ চেষ্টা কৰে নিশ্চয় আপোনালোকে ভাল ফল লাভ কৰাৰ ক্ষেত্ৰত সমৰ্থ হ'ব তাৰপিছত যদি চাওক এতিয়া আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো আৰু আপোনালোকৰ বিবাহৰ স্থানৰ অধিপতি হৈছে শনি গ্ৰহটো বিবাহৰ স্থানৰ বা আপোনালোকৰ জীৱনসংগীৰ স্থানৰ অধিপতি শনিগ্ৰহটো ইয়াৰ পৰা যিহেতু দ্বাদশস্ত হৈ আছে এইখিনি সময়ছোৱাত আপোনালোকৰ পত্নীৰ সৈতে মতানৈক্যৰ সৃষ্টি হ'ব পাৰে বা পত্নী বা পতিৰ সৈতে ল'ৰাসকলৰ ছোৱালীৰ লগত বা তিৰোতা নিজৰ ঘৈণীয়েকৰ লগত আৰু ছোৱালীসকলৰ বাবে তেওঁলোকৰ গিৰিয়েকৰ লগতো ধৰি লওক অলপ মতানৈক্যৰ সৃষ্টি হ'ব পাৰে বৃহস্পতি গ্ৰহটো যদিও বহি আছে বৃহস্পতি গ্ৰহটো দেখা গৈছে তাৰপিছত আপোনালোকৰ যিটো জীৱন সংগীৰ যিসকলে তেতিয়াহলে প্ৰেম বিবাহৰ ক্ষেত্ৰত বৰ্তমান সময়ছোৱাত যথেষ্টখিনি চাপৰ্ট দেখা গৈছে চ এইখিনি সময়ছোৱাত আপোনালোকে প্ৰেম বিবাহৰ ক্ষেত্ৰত যথেষ্টখিনি সুযোগ সুবিধা পাব তাৰপিছত লৰাসকলৰ বাবে বিশেষকৈ ইয়াতে দেখিলে গম পাব যে শুক্ৰ গ্ৰহটো হৈছে পত্নী কাৰক গ্রহ সো ইয়াতে যেহেতু প্রমোন স্থানত আছে বর্তমান সময়ছো আপনা লোকৰ প্রেমৰ বা প্রেমিক বা প্ৰেমী আপনা প্ৰেমিকা পত্নী ৰূপে পোৱাৰ ক্ষেত্ৰতো আপনা ভাল দেখা গৈছে ইখিনি সময়ছোৰ আপনাৰ বিবাহৰ ক্ষেত্ৰতো ভাল দেখা গৈছে তাৰ যদি স হয় উচ্চ শিক্ষাৰ ক্ষেত্ৰত উচ্চ শিক্ষাৰ স্থানৰ অধিপতি বৃহস্পতি ग्रहটো আপনা লোকৰ এটা त्रिकोण স্থানৰ অধিপতি হয় কেন্দ্ৰ স্থানৰ যেতিয়া আপনা লোকৰ ৰাশি দৃষ্টি দি আছে আৰু বৃহস্পতি ग्रहটো যেতিয়া অষ্টম ঘৰৰ অধিপতি হয় সো বৰ্তমান সময়ছোৰ অষ্টম ঘৰৰ অধিপতিৰ যেতিয়া আপনা লোকৰ দৃষ্টি আছে কষ্টটো অলপ কৰিব লাগিব কিন্তু উচ্চ শিক্ষাৰ ক্ষেত্ৰত নিশ্চয় আৰু আপোনালোকৰ বিষয় কেইটাৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব তাৰ পিছত এতিয়া যদি চাওক আপোনালোকৰ সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত সাধাৰণ শিক্ষাৰ স্থানত দেখিবলৈ পাৰিছে আপোনালোকে তিনিটা গ্ৰহ বৰ্তমান আছে কেতু গ্ৰহটো গোটেইটো মাহে থাকিব ৰবি গ্ৰহটো ষোল্ল ডিচেম্বৰ তাৰিখে ইয়াতে আহিব বুধ গ্ৰহটো ইয়াতে দহ ডিচেম্বৰ নিশ্চয় মংগল গ্ৰহ স্থিতি বৰ্তমান আপোনালোকৰ ইয়াতে আছে যদিও আপোনালোকৰ পাঁচ ডিচেম্বৰ তাৰিখে ইয়াতে মংগল গ্ৰহটো আপোনালোকৰ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হ'ব সাধাৰণ শিক্ষাৰ ঘৰতে বহিব চ' যিসকলে ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভৰ ভিতৰত এইখিনি সময়ছোৱাত পঢ়ি আছে বা এইকেইটা মানে ক্লাছত পঢ়ি আছে তেওঁলোকৰ কাৰণে বহুত ভাল হৈ গ'ল বিশেষকৈ ষ্টাডীৰ ক্ষেত্ৰত বহুত ভাল হৈ গ'ল চ' আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ অৰ্থাৎ সিংহ ৰাশিৰ লোকসকলৰ বাবে ডিচেম্বৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ